সকলোকে ভাৰ্চুৱেল পাঠশালালৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। ছ' আজি আমি কথা পাতিম কোহলবাৰ্গছ মৰাল ডেভেলপমেণ্ট থিয়ৰীৰ ওপৰত, অসমীয়াত ক'লে কোহলবাৰ্গৰ নৈতিক বিকাশৰ তত্ত্বৰ। কোহলবাৰ্গৰ নৈতিক বিকাশৰ তত্ত্বটো যেনেকৈ গুৰুত্বপূৰ্ণ তেনেকৈ যথেষ্ট বিস্তৃতও হয়, আৰু ইয়াক আলোচনা কৰিবলৈ আমাক যথেষ্ট সময়ৰ প্ৰয়োজন হয়। কিন্তু আপোনালোকৰ এক্সাম যিহেতু নিচেই ওচৰতে আছে, সেয়েহে আমি পৰীক্ষাকেন্দ্ৰিক দৃষ্টিভংগীৰে গোটেইখিনি বিষয়বস্তুক সামৰি কম সময়ৰ ভিতৰতে ইয়াক আজি আলোচনা কৰিম। গতিকে পাতনি দীঘলীয়া নকৰোঁ, পোনপটীয়াকৈ আগবাঢ়িছোঁ বিষয়বস্তুৰ ফালে। মৰেল ডেভেলপমেণ্টৰ ওপৰত, নৈতিক বিকাশৰ ওপৰত পোনপ্ৰথমবাৰৰ বাবে কাম কৰিছিলে জা পিয়াজে। কিন্তু তেখেতে খুব দীঘলীয়া সময়ৰ বাবে এই ক্ষেত্ৰখনত জড়িত হৈ নাথাকিল। পৰৱৰ্তী সময়ত তেখেত ব্যস্ত হৈ পৰিল কগনিটিভ ডেভেলপমেণ্টৰ ক্ষেত্ৰখনত, আৰু তেখেতে আধৰুৱা কৰি থৈ যোৱা নৈতিক বিকাশৰ এই ক্ষেত্ৰখনক আগবঢ়াই নিবলৈ আগবাঢ়ি আহিল আমেৰিকান চাইক'লজিষ্ট লৰেঞ্চ কোহলবাৰ্গ। লৰেঞ্চ কোহলবাৰ্গে মৰেল ডেভেলপমেণ্টৰ ফিল্ডখনত যথেষ্ট দীঘলীয়া সময়ৰ বাবে কাম কৰে। তেখেতে মৰেল ডেভেলপমেণ্টৰ থিয়ৰী আগবঢ়ায়, ইয়াক জনপ্ৰিয় কৰে। বয়স সলনি হোৱাৰ লগে লগে কি ধৰণে আমাৰ মৰেলিটি, আমাৰ নৈতিকতাৰ সলনি হৈ গৈ থাকে তাৰ ব্যাখ্যা তেখেতে আগবঢ়ায়। ছ' গোটেইখিনি বিষয়বস্তুক সামৰি আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম, আৰু পৰীক্ষাৰ বাবে কোনবিলাক দিশ আমাৰ বাবে গুৰুত্বপূৰ্ণ হয় তাকো আজি এই ভিডিঅ'টোতে আলোচনা কৰিম। কোহলবাৰ্গৰ নৈতিক বিকাশৰ তত্ত্বটোক বুজাৰ আগতে আমি প্ৰথমতে বুজি ল'ব লাগিব এই নৈতিকতা বা এই মৰেলিটিটোনো কি হয়। সহজ অৰ্থত, আপুনি কোনো এটা কথা ভাল নে বেয়া, কোনো এটা কাম ভুল নে শুদ্ধ, যাক নিৰ্ভৰ কৰি, যাক আধাৰ কৰি আপুনি সিদ্ধান্ত গ্ৰহণ কৰে বা বিবেচনা কৰে, সেইটোৱে হৈছে আপোনাৰ নৈতিকতা বা মৰেলিটি। আপুনি ফুটপাথেৰে গৈ থাকোঁতে যিকোনো ফুটপাথৰ দোকানী এজনৰ পৰা কিবা এটা খোৱা বস্তুৱে হওক বা আন কিবা এটা বস্তুৱে লৈ ল'ব পাৰে, আৰু টকা পইচা নিদিয়াকৈ আপুনি দাবী ধমকি দি ঘৰলৈ গুচি আহিব পাৰে। সেই দুৰ্বল দুখীয়া ফুটপাথৰ দোকানীজনে আপোনাক একো কৰিব নোৱাৰে, কিন্তু আপুনি সেইটো নকৰে। কিয় নকৰে? আপোনাৰ ভিতৰৰ মানুহজনে আপোনাক এলাউ নকৰে সেই কামটো কৰিবৰ কাৰণে। এই যে ভিতৰৰ পৰা আপুনি বাধা এটা পায়, সেই বাধাটোৱে হৈছে আপোনাৰ নৈতিকতা। আপোনাৰ নৈতিকতাই আপোনাক কি নকৰে, এলাউ নকৰে যে সেই দুখীয়া কষ্ট কৰি খাটি খোৱা মানুহজনৰ পৰা কিবা এটা বস্তু টকা পইচা নিদিয়াকৈ লৈ আহিবৰ কাৰণে। এই যে ভিতৰৰ পৰা আপুনি এই বাধাটো পালে, আপোনাক যে এই কামটো ভুল বুলি ভিতৰৰ পৰা ভিতৰৰ মানুহজনে আপোনাক ক'লে, এইটোৱেই হৈছে আপোনাৰ নৈতিকতা। এতিয়া এই নৈতিকতাৰ ধাৰণা যিটো, এইটো সকলোৰে কাৰণে একে নেকি? নহয়। নৈতিকতাটো এটা আপেক্ষিক ধাৰণা। আপোনাৰ কাৰণে যিটো কথা শুদ্ধ, সেই কথাটো মোৰ কাৰণে শুদ্ধ নহ'বও পাৰে, বা আপোনাৰ কাৰণে যিটো কথা ভুল, সেই কথাটো মোৰ বাবে আকৌ ভুল নহ'বও পাৰে। সকলোৰ ক্ষেত্ৰতে বেলেগ বেলেগ হ'ব পাৰে। গতিকে আপুনি যিটো কথাক ভুল বুলি ভাবিছে বা শুদ্ধ বুলি ভাবিছে, পৃথিৱীৰ সকলো মানুহৰ কাৰণে সেইটো ভুল নহ'বও পাৰে। গতিকে নৈতিকতাৰ যিটো ধাৰণা হয়, সকলো মানুহৰ ক্ষেত্ৰতে বেলেগ বেলেগ হ'ব, বয়স অনুযায়ী বেলেগ বেলেগ হ'ব। আৰু কোহলবাৰ্গে আমাৰ মানুহৰ নৈতিকতাৰ ধাৰণা কি ধৰণে বিভিন্ন বয়স অনুযায়ী, বিভিন্ন ষ্টেজেছ অনুযায়ী কি ধৰণে সলনি হয়, তাৰ ওপৰত ব্যাখ্যা আগবঢ়া হৈছিল। মৰেলিটিৰ ধাৰণাটোৰ সমান্তৰালভাৱে আপোনালোকে আন দুটা টাৰ্মৰ ক্ষেত্ৰতো আপোনালোকৰ ক্লিয়াৰিটি আনি ল'ব লাগিব কোহলবাৰ্গৰ মৰেল ডেভেলপমেণ্টৰ থিয়ৰীটোক সম্পূৰ্ণৰূপে বুজাৰ ক্ষেত্ৰত। আৰু সেই টাৰ্ম দুটা হৈছে মৰেল ডাইলেমা, আৰু আনটো হৈছে মৰেল ৰিজনিং। মৰেল ডাইলেমাক অসমীয়াত কোৱা হ'ব নৈতিক দ্বন্দ্ব বা নৈতিক উভয়দ্বন্দ্ব বা নৈতিক সংকট হিচাপে আপুনি পাব পাৰে। আৰু একেদৰে মৰেল ৰিজনিঙক আপুনি নৈতিক যুক্তি বা নৈতিক তৰ্ক হিচাপে অসমীয়াত পাব। অসমীয়া টাৰ্মকেইটাৰ ক্ষেত্ৰত অলপ সাৱধান হ'ব, ইংৰাজী টাৰ্মকেইটা মনত ৰাখিবলৈ চেষ্টা কৰিব, যাতে যিয়েই নহওক অসমীয়া টাৰ্মকেইটা আপুনি দেখাৰ লগে লগে বুজি পায়। ছ' মৰেল ডাইলেমা আৰু মৰেল ৰিজনিঙৰ ওপৰতে বেছ কৰি আমাৰ কোহলবাৰ্গৰ নৈতিক বিকাশৰ যি তত্ত্ব, সেই তত্ত্বটো আগবাঢ়ি গৈছে। এতিয়া আমি মৰেল ডাইলেমানো কি হয় প্ৰথমতে তাক বুজি লওঁ এটা সৰু উদাহৰণৰ সৈতে, একেবাৰে প্ৰেক্টিকেল উদাহৰণ এটা। আপোনালোকৰ 31 তাৰিখে এক্সাম আছে, ৰাতিপুৱা সময়ত আপুনি এক্সাম দিবলৈ ওলাই গ'ল, আৰু ৰাস্তাত দেখিলে আপোনাৰ অতি প্ৰিয়, অতি চিনাকি মানুহ এজনৰ দুৰ্ঘটনাত পতিত হৈছে।
এতিয়া সেই মুহূৰ্তত সেই মানুহজনক সহায় কৰিবলৈ আন কোনো নাই, কৰিলে আপুনিয়ে কৰিব লাগিব। গতিকে আপুনি কৰিব কি সেই মুহূৰ্তটোত, মানুহজনক আপুনি হস্পিটেললৈ লৈ যাব নে আপুনি এক্সাম দিবলৈ যাব? কিন্তু আপুনি যদি লৈ নাযায় সেই মানুহজনৰ মৃত্যুও হ'ব পাৰে। এতিয়া সেই মুহূৰ্তত আপুনি কি কৰিব বা কি নকৰিব, যিয়েই নকৰক আপোনাৰ কিন্তু এটা ঘটনা ঘটিব, সেইটো হৈছে আপোনাৰ মনৰ মাজত এটা ডাঙৰ দ্বন্দ্বৰ সৃষ্টি হ'ব, এটা কনফ্লিক্টৰ সৃষ্টি হ'ব যে কি কৰা উচিত। অপশ্যন যিহেতু আপোনাৰ দুটা, আপুনি যদি মানুহজনক এক্সাম দিবলৈ নগৈ হস্পিটেললৈ লৈ যায় তেতিয়া মানুহজনৰ জীৱন বাচিব, কিন্তু আপোনাৰ ইমান ছয় মাহেৰে আপুনি যি প্ৰিপেৰেশ্যন কৰি আছিলে এক্সামটোৰ বাবে সেই প্ৰিপেৰেশ্যনখিনি এনেই যাব, বা আপোনাৰ চাকৰি এটা পোৱাৰ ৰাস্তাটো বন্ধ হৈ যাব। গতিকে আপোনাৰ এক্সামটো গুৰুত্বপূৰ্ণ। আকৌ আপুনি যদি সেই যুক্তিৰে এক্সামটো দিবলৈ যায় তেতিয়াহ'লে কি হ'ব, সেই মানুহজন ৰাস্তাতে পৰি থাকিব আৰু তেখেতৰ মৃত্যু ঘটিব। যিয়েই নকৰক লোকচানটো আপোনাৰেই থাকিব। গতিকে এই মুহূৰ্তত আপুনি কৰিব কি? আৰু এই মুহূৰ্তৰ যিটো পৰিৱেশ, এই পৰিৱেশটোৱে হৈছে আপোনাৰ নৈতিক দ্বন্দ্ব, মৰেল ডাইলেমা। এই যে আপুনি একো এটা সিদ্ধান্ত ল'ব পৰা নাই যে কোনটো কৰা উচিত বা কোনটো কৰা অনুচিত, এই যে সিদ্ধান্ত ল'ব নোৱাৰা এটা পৰিৱেশ, এই পৰিৱেশ বা এই পৰিস্থিতি, এই মানসিক অৱস্থাটোকে কোৱা হ'ব মৰেল ডাইলেমা, নৈতিক দ্বন্দ্ব বা উভয়দ্বন্দ্ব। বুজিবলৈ পাৰিছেনে? কোহলবাৰ্গে কি কৰিছিলে, এনেকুৱা অসংখ্য ঘটনা পৰিঘটনা বিভিন্নজন ব্যক্তিৰ ওচৰত, বিভিন্ন বয়সৰ বিভিন্নজন ব্যক্তিৰ ওচৰত আগবঢ়াই দিছিলে আৰু তেওঁলোকৰ বক্তব্যবোৰ গ্ৰহণ কৰিছিলে আৰু এটা জৰীপ চলাইছিলে, আৰু সেই জৰীপত পোৱা প্ৰতিক্ৰিয়াসমূহক বিশ্লেষণ কৰি তেখেতে নৈতিক বিকাশৰ বিভিন্ন পৰ্যায়সমূহ বা বিভিন্ন স্তৰসমূহৰ ব্যাখ্যা আগবঢ়াইছিলে। আৰু তেনেকুৱা এটা বিখ্যাত কাহিনী আছে হেইন্স ডাইলেমা। মই গোটেই চুটিকৈ আপোনালোকক হেইন্স ডাইলেমাৰ কথাটো কৈছোঁ। হেইন্স ডাইলেমা কি আছিলে, হেইন্স নামৰ এগৰাকী ব্যক্তি আছিলে, তেখেতৰ পত্নীৰ কেঞ্চাৰ বেমাৰ আছিলে, আৰু কেঞ্চাৰ বেমাৰ ভাল কৰিবলৈ সেই সময়ত এটা মেডিচিন এটা ওলাইছিলে, যিটো মেডিচিনৰ দাম যিজনে উলিয়াইছিলে তেখেতে বহু গুণ বেছি কৰি ৰাখিছিলে। হেইন্সে চেষ্টা কৰিছিলে যে সেই মেডিচিনটো কিনিবৰ কাৰণে, তেখেতে যিমান সা সম্পত্তি আছে বিক্ৰী কৰি দিলে, তেখেতে আত্মীয় স্বজনৰ পৰা বিভিন্ন ধৰণে টকা পইচা সংগ্ৰহ কৰিলে, কৰি সেই মেডিচিনটো কিনিব বিচাৰিলে। কিন্তু ইমানবোৰ টকা পইচা জমা কৰাৰ স্বত্তেও তেখেতে মেডিচিনটো কিনিবলৈ তেখেত সক্ষম নহ'ল। তেতিয়া কি কৰিলে হেইন্সে, এদিন সেই কেমিষ্টজনৰ যোনে মেডিচিন বনাইছিলে তেখেতৰ দোকানখন ভাঙি তাৰ পৰা মেডিচিনটো চুৰ কৰি তেখেতৰ পত্নীৰ চিকিৎসাত ব্যৱহাৰ কৰিলে। যেতিয়া এই ঘটনাটো সকলোৱে গম পালে, গম পোৱাৰ পিছত কি হৈ গ'ল, তাৰ পৰা তিনিটা বিশেষভাৱে সমালোচনা আগবাঢ়ি আহিলে। নম্বৰ ওৱান, বহুতে তেখেতক সমালোচনা কৰিলে যে এনেকৈ চুৰ কৰাটো একেবাৰে উচিত নহয়, ভুল কথাটো ভুলেই হয়, আৰু আপোনালোকে জানে যে ইউৰোপৰ কাউণ্ট্ৰিবিলাকত কি হয়, চুৰ কৰাটো বহুত ডাঙৰ বেছি অপৰাধ। গতিকে সকলোৱে ক'লে যে যি ঘটনাই নহওক চুৰ কৰাটো এটা ডাঙৰ অপৰাধ হৈছে, গতিকে তাৰ বাবে হেইন্স দায়ী। দ্বিতীয় এটা তাৰ পৰা সমালোচনা আহিলে, দ্বিতীয় সমালোচনাটো হ'ল যে নিশ্চয় তেখেতে পত্নীক বচাবৰ কাৰণে চুৰ কৰিছে, ঠিকেই আছে, কিন্তু যিহেতু ইতিমধ্যে তেখেতে ক্ৰাইম এটা কৰিছে আৰু মেডিচিনটো যিহেতু পত্নীক দিছে, এতিয়া তেওঁ নিজে গৈ পুলিচৰ ওচৰত ধৰা দিব লাগে, আৰু যিহেতু তেওঁ অপৰাধ কৰিছে তাক মানি লৈ তেখেতে নিজক পুলিচৰ ওচৰত হাজিৰ কৰাব লাগে। তাৰপিছত তিনি নম্বৰ এটা পইণ্ট আহিলে, যে তিনি নম্বৰ পইণ্টটোত কোৱা হ'ল যে তেখেতে যে চুৰ কৰিছে এইটো একো ভুল কৰা নাই, কাৰণ যিজনে মেডিচিনটো বনাইছিলে তেখেতে অন্যায়ভাৱে এইটো বহু বেছি পৰ্যায়ত বহু বেছি দামী কৰি পেলালে, আৰু যাৰ ফলত হেইন্স সেই কামটো কৰিবলৈ বাধ্য হ'ল। আৰু এই যে যুক্তিবোৰ ওলালে, এই যুক্তিবোৰকে কোৱা হ'ব নৈতিক যুক্তি, মৰেল ৰিজনিং। আৰু আপুনি যদি প্ৰথম এক্সাম্পলটোৰ ক্ষেত্ৰতো লয়, তাৰ ক্ষেত্ৰতো আপুনি যি যুক্তি দেখাব সেইবিলাকেই হ'ব মৰেল ৰিজনিং, যে আপুনি টেট এক্সাম দিবলৈ গুচি গ'ল মানুহজনক তাতে ৰাস্তাত এৰি, তাৰ সপক্ষে আপোনাৰ এটা যুক্তি থাকিব যে মই নগ'লোঁ মানুহজনক সহায় কৰিবলৈ, কিন্তু মইতো কোনোবা বন্ধু এজনক কৈ গৈছোঁ যে, ফোন কৰি জনাইছোঁ যে ৰাস্তাত মানুহজনৰ এক্সিডেণ্ট হৈছে, কাইণ্ডলি তুমি হস্পিটেললৈ লৈ যোৱা কাৰণ মোৰ এক্সাম আছে, মইতো তেনেকৈ কৈ গৈছোঁ, গতিকে মোৰ ইমান দুখ নাই। আকৌ আপুনি যদি তাকে নকৰি হস্পিটেললৈ তেখেতক লৈ যায়, তাৰ সপক্ষে আপোনাৰ যুক্তি থাকিব যে পৰীক্ষাটো ইমান ডাঙৰ কথা নহয়, জীৱনত পৰীক্ষা আহিব,
আকৌ গুচি যাব, কোনোবাটো নহয় কোনোবাটো পৰীক্ষাত মই পাছ কৰি ওলাই যাম। কিন্তু মানুহজনৰ জীৱনটো বহুত ডাঙৰ কথা, তেখেতক বচোৱাটো মোৰ কাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ কথা, গতিকে তেখেতক বচোৱাটো মোৰ প্ৰায়ৰিটি। গতিকে এই যে আপুনি আপোনাৰ যি সিদ্ধান্তই নলওক তাৰ সপক্ষে যে যুক্তি আগবঢ়ায় তাকে কোৱা হ'ব মৰেল ৰিজনিং, নৈতিক যুক্তি। আশা কৰিছোঁ আপোনালোকে কথাখিনি বুজিবলৈ সক্ষম হৈছে। ইতিমধ্যে উল্লেখ কৰিছোঁ যে কোহলবাৰ্গে বিভিন্ন বয়সৰ ল'ৰা ছোৱালীৰ মাজত কিছুমান ছাৰ্ভে কৰিছিল, কিছু জৰীপ চলাইছিল, ক্ষমা কৰিব ল'ৰা ছোৱালী নহয় অকল ল'ৰাৰ মাজত, তেখেতে অকল ল'ৰাৰ মাজত বিভিন্ন বয়সৰ ল'ৰাৰ মাজত কিছু ছাৰ্ভে চলাইছিলে, কিছু জৰীপ চলাইছিলে। আৰু এই ছাৰ্ভেত তেখেতে কি কৰিছিলে, হিন্স ডাইলেমাৰ নিচিনা, এইমাত্ৰ আলোচনা কৰা হিন্স ডাইলেমাৰ নিচিনা অসংখ্য নৈতিক দ্বন্দ্ব পূৰ্ণ হৈ থকা কাহিনী তেওঁলোকক শুনাইছিলে। আৰু সেই কাহিনীবোৰ শুনি তেওঁলোকেনো কি সিদ্ধান্ত লয়, তাৰনো কি বিবেচনা কৰে, সেই বিবেচনাসমূহক, সেই সিদ্ধান্তসমূহক বিশ্লেষণ কৰিছিল। আৰু এই বিশ্লেষণৰ অন্তত কোহলবাৰ্গে আমাৰ নৈতিক বিকাশৰ তিনিটা পৰ্যায়ৰ ক্ষেত্ৰত অনুমোদন আগবঢ়াইছিল। কোহলবাৰ্গৰ মতে আমাৰ নৈতিক বিকাশ সম্পন্ন হয় তিনিটা পৰ্যায়ৰ মাজেৰে, আৰু সেই পৰ্যায়কেইটা ক্ৰমে প্ৰি কনভেনশ্যনেল মৰেলিটি, অসমীয়াত কোৱা হ'ব প্ৰাক পৰম্পৰাগত নৈতিকতা, কনভেনশ্যনেল মৰেলিটি, পৰম্পৰাগত নৈতিকতা, আৰু পোষ্ট কনভেনশ্যনেল মৰেলিটি, উত্তৰ পৰম্পৰাগত নৈতিকতা। এইকেইটা হৈছে পৰ্যায়, ইংৰাজীত ক'লে লেভেল। অৰ্থাৎ কোহলবাৰ্গে তিনিটা লেভেলৰ কথা, তিনিটা পৰ্যায়ৰ কথা উল্লেখ কৰিছে। আৰু প্ৰতিটো পৰ্যায়তে, প্ৰতিটো লেভেলতে আকৌ দুটাকৈ স্তৰ আছে, মানে সৰ্বমুঠ স্তৰ বা ষ্টেজেছৰ সংখ্যা হ'ল ছয়। গতিকে কনফিউজনটো আজিৰ পৰা আঁতৰাই দিব মনৰ পৰা। কোহলবাৰ্গৰ নৈতিক বিকাশৰ পৰ্যায় হ'ল তিনিটা আৰু স্তৰ হ'ল ছয়টা। গতিকে আমি এতিয়া প্ৰতিটো পৰ্যায়ক আৰু প্ৰতিটো স্তৰকেই এটা এটাকৈ আলোচনা কৰি বুজিবলৈ চেষ্টা কৰিম। প্ৰথমটো পৰ্যায় প্ৰি কনভেনশ্যনেল মৰেলিটি বা প্ৰাক পৰম্পৰাগত নৈতিকতা আমি দেখিবলৈ পাওঁ শিশুসকলৰ মাজত। এই পৰ্যায়ত শিশুসকলৰ নৈতিকতাৰ ধাৰণা সম্পূৰ্ণ শূন্য, নৈতিকতা সন্দৰ্ভত তেওঁলোকৰ বোধগম্যতা সম্পূৰ্ণ শূন্য। ধীৰে ধীৰে তেওঁলোকৰ কি হয়, নৈতিকতাৰ বিকাশ সাধন হ'বলৈ ধৰে, আৰু সি সাধন হয় দুটা স্তৰৰ মাজেৰে। আৰু প্ৰথমটো স্তৰ হ'ল পানিছমেণ্ট এণ্ড অবিডিয়েঞ্চ অৰিয়েণ্টেশ্যন, শাস্তি আৰু আনুগত্যমুখী অসমীয়াত ক'লে। এই স্তৰত কি হয়, এই স্তৰত তেওঁলোকৰ যি নৈতিকতাৰ ধাৰণা ই সম্পূৰ্ণৰূপে বাহ্যিক, ডেফিনেটলি বাহ্যিক হ'বই, কাৰণ তেওঁলোকৰ নৈতিকতা সন্দৰ্ভত কোনো ধাৰণাই নাথাকে। গতিকে বাহিৰৰ পৰা তেওঁলোকক যিধৰণে ধাৰণা দিয়া হ'ব সেইধৰণে তেওঁলোকৰ ধাৰণা গঢ় ল'ব। আৰু সেইসমূহ কি ধৰণে গঢ় লয়, শিশুসকলে কি কৰে, পৰিয়ালৰ মাক দেউতাক বা অভিভাৱকে স্থিৰ কৰি দিয়া নীতি নিয়মবিলাকে মানি চলে। কিয় মানি চলে, যাতে শাস্তিৰ পৰিৱৰ্তে তেওঁলোকে কি কয়, পুৰস্কাৰ লাভ কৰে। এতিয়া কণমানি এজনীক যদি মাকে কয় যে তুমি কিন্তু বেৰত ৰং কৰিব নোৱাৰা দেই, ৰং কৰিলে মই তোমাক কি নিদিওঁ, চকলেট নিদিওঁ, এই যে চকলেট নিদিওঁ বুলি ক'লে এইটো কণমানিজনীৰ কাৰণে কি হ'ব, এটা শাস্তি। আৰু সেই শাস্তিটো নোপোৱাৰ স্বাৰ্থতে কি কৰিব, বেৰত ৰং নকৰিব। আৰু এইটোৱে সেই ষ্টেজত কি হৈছে, নৈতিকতা। এইখিনিলে তেওঁলোকৰ নৈতিকতাৰ ধাৰণা, ইয়াতকৈ আৰু ওপৰলৈ তেওঁলোক যাব নোৱাৰে। গতিকে আমাৰ পৰিয়ালৰ মানুহখিনিয়ে, অভিভাৱকখিনিয়ে যি কয় সেইখিনিয়ে তেওঁলোকৰ বাবে ধ্ৰুৱ সত্য, সেয়ে তেওঁলোকৰ নৈতিকতা। আৰু সেইখিনি কৰিলে তেওঁলোকে কি হ'ব, শাস্তিৰ পৰিৱৰ্তে পুৰস্কাৰ লাভ কৰিব, গতিকে সেইখিনিকে তেওঁলোকে মানি চলিব। দ্বিতীয় স্তৰটো হৈছে ইণ্ডিভিজুৱেল এণ্ড এক্সেঞ্চ, ইয়াক পাৰ্চনেল ৰেৱাৰ্ড অৰিয়েণ্টেশ্যন বুলিও কোৱা হয়। অসমীয়াত আমি ইয়াক কম ব্যক্তিগত আৰু সালসলনি স্তৰ, বহুতত আপুনি ভোগবাদী যন্ত্ৰ এনেকুৱাও পাব পাৰে। আৰু এটা ইণ্টাৰেষ্টিং টাৰ্ম আছে ইয়াৰ ক্ষেত্ৰত, এক্সামত পাব পাৰে, সেইটো হৈছে টিট ফৰ টেট। এই স্তৰটোক টিট ফৰ টেট স্তৰ বুলিও ক'ব পাৰি, অসমীয়াত ক'লে যেনে কুকুৰ তেনে ডাঙৰ। মানে এই স্তৰটোত কি হয়, শিশু এটিয়ে তাৰ লগত আনে কি ধৰণে ব্যৱহাৰ কৰে, সেই ব্যৱহাৰটোৰে কি কৰে, প্ৰতিফলন ঘটায়। মানে কোনোবাই যদি ভাল কৰিছে সেইজনৰ লগত ভাল কৰিব, কোনোবাই বেয়া কৰিছে যদি তাৰ লগত বেয়া কৰিব। আৰু আমি সকলো এই স্তৰটোৰ মাজেৰে পাৰ হৈ আহিছোঁ, গতিকে আমি যদি শৈশৱলৈ এবাৰ ঘূৰি যাওঁ এই স্তৰটোক বুজাত আমাৰ সকলোৰে সুবিধা হ'ব। আপোনালোকে যদি মন কৰিছে, আমি সৰুতে ক্লাছ ওৱান টু এইখিনি সময়ত কি কৰিছিলোঁ, কোনোবাই যদি আমাৰ বহীখনত আঁচ এডাল টানিছে, লগে লগে আমি সেইজনৰ বহীখনতো একে নিচিনাকৈ আঁচ টানি, তেতিয়া সেইজনে কি কৰিব, আমাৰ আকৌ চাৰ্টটোত বা আন ক'ৰবাত কি কৰিব, আঁচ এডাল টানিব, ক
কলমেৰে আৰু লগে লগে আমিও সি যি ধৰণে ব্যৱহাৰ কৰিছে আমিও তাৰ চাৰ্টত বা আন ক'ৰবাত কি কৰিব আছেডাল টানিবলৈ চেষ্টা কৰোঁ। এই স্তৰটোত নৈতিকতা আমাৰ এইখিনিয়ে যে মোৰ লগত যি ধৰণে ব্যৱহাৰ কৰিছে ময়ো তাৰ লগত ঠিক একেধৰণে ব্যৱহাৰ কৰিম। সেইকাৰণে ইয়াক কোৱা হয় টিট ফৰ টেট, মানে যেনে কুকুৰ তেনে টাঙোন এক মানসিকতা লৈ থাকে এই স্তৰটোত। গতিকে শিশুৰ এই স্তৰটোক কোৱা হ'ব ইণ্ডিভিজুৱেল এণ্ড এক্সচেঞ্জ স্তৰ। নৈতিকতাৰ এইখিনিলৈকে কি হয় শিশুৰ উত্তৰণ ঘটে। আগবাঢ়িছোঁ নৈতিকতা বিকাশৰ দ্বিতীয়টো পৰ্যায়, কনভেনশ্যনেল মৰেলিটি বা পৰম্পৰাগত নৈতিকতাৰ দিশে। এই পৰ্যায়টো আমি দেখিবলৈ পাওঁ প্ৰধানভাৱে এডোলেচেণ্ট ষ্টেজৰ ল'ৰা ছোৱালীখিনিৰ মাজত। আৰু এই যিটো পৰ্যায় ইয়াৰো দুটা স্তৰ আছে। প্ৰথমটো স্তৰক কোৱা হ'ব ইণ্টাৰপাৰ্চনেল ৰিলেশ্যনশ্বিপ বা গুড বয় অৰ গুড গাৰ্ল মৰেলিটি, অসমীয়াত ক'লে আন্তঃব্যক্তিক সম্বন্ধ, ভাল ল'ৰা বা ভাল ছোৱালীৰ নৈতিকতা। এই পৰ্যায়ত এই স্তৰত ল'ৰা ছোৱালীসকলৰ কি হয়, ল'ৰা ছোৱালীসকলে লাহে লাহে আমাৰ সামাজিক নীতি নিয়মবোৰ বুজিবলৈ সক্ষম হয়। তেওঁলোকে লাহে লাহে সমাজত কোনবিলাক কথাৰ গ্ৰহণযোগ্যতা আছে তাক বুজিবলৈ আৰম্ভ কৰে আৰু সমাজৰ দৃষ্টিত তেওঁলোকে কি হৈ থাকিব পাৰে, সদায় ভাল ল'ৰা বা ভাল ছোৱালী হৈ থকাৰ চেষ্টা চলায়। যিবিলাক কথা কৰিলে সমাজে ভাল পায়, ঘৰৰ পৰিয়ালে, অভিভাৱকে, মাক দেউতাকে ভাল পায়, সেইবোৰ কথা তেওঁলোকে কৰিবলৈ আৰম্ভ কৰে যাতে সকলোৰে দৃষ্টিত তেওঁলোক কি হৈ থাকিব পাৰে, ভাল ল'ৰা বা ভাল ছোৱালী হৈ থাকিব পাৰে। ইয়াৰ পিছৰ যিটো স্তৰ হ'ল সেইটো হৈছে মেইনটেইনিং দ্য ছ'চিয়েল অৰ্ডাৰ, ল এণ্ড অৰ্ডাৰ, সামাজিক নিৰ্দেশ বৰ্তাই ৰখাৰ নৈতিকতা অসমীয়াত ক'লে। এই স্তৰত কি হয়, ল'ৰা ছোৱালীবিলাকে সদায় সামাজিক যিটো নীতি নিয়ম আৰু যিটো আইন কানুন সন্দৰ্ভীয় নীতি নিয়ম এইবিলাক মানিবলৈ প্ৰস্তুত হৈ থাকে। তেওঁলোকে যিকোনো আইন কানুন সন্দৰ্ভীয় নীতি নিয়ম নতুনকৈ আহিলেই তাক সহজে মানি লয় আৰু তাক ধুনীয়াকৈ পালন কৰিবলৈ আগ্ৰহী হৈ থাকে। কোনোবা বিখ্যাত ব্যক্তি, চিফ মিনিষ্টাৰেই হওক বা প্ৰাইম মিনিষ্টাৰেই হওক, কিবা এটা যদি ঘোষণা দিয়ে বা কিবা এটা যদি আহ্বান কৰে যে অমুক তাৰিখে আমি অমুক কামটো কৰিব লাগিব, তেতিয়া দেখিব যে পোনপ্ৰথমে এডোলেচেণ্ট ষ্টেজৰ ল'ৰা ছোৱালীখিনি কি হ'ব, আগবাঢ়ি আহিব সেই কামটো কৰিবৰ কাৰণে। গতিকে তেওঁলোকে সদায় এই ষ্টেজত কি কৰিব, সামাজিক নীতি নিয়মবোৰ বৰ্তাই ৰাখি সুখী অনুভৱ কৰে আৰু সেইধৰণে তেওঁলোকে নিজৰ এটা ইমেজ ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰে। আগবাঢ়িছোঁ নৈতিকতা বিকাশৰ অন্তিমটো পৰ্যায় পষ্ট কনভেনশ্যনেল মৰেলিটিৰ দিশে, অসমীয়াত ইয়াক কোৱা হ'ব উত্তৰ পৰম্পৰাগত নৈতিকতা। এই পৰ্যায় আমি দেখিবলৈ পাওঁ পষ্ট এডোলেচেণ্ট ষ্টেজৰ পৰা, মানে কৈশোৰ কাল পাৰ হোৱাৰ পিছত এই ধৰণৰ নৈতিকতাৰ বিকাশ আমি দেখিবলৈ পাওঁ। ইয়াতো দুটা স্তৰ আছে। প্ৰথমটো স্তৰ হ'ব ছ'চিয়েল কণ্ট্ৰাক্ট এণ্ড ইণ্ডিভিজুৱেল ৰাইট, অসমীয়াত ক'লে সামাজিক চুক্তি আৰু ব্যক্তিগত অধিকাৰ। আমি আগৰ যিটো পৰ্যায় আছিলে কনভেনশ্যনেল মৰেলিটি বা পৰম্পৰাগত নৈতিকতা, তাত দেখিছিলোঁ যে ল'ৰা ছোৱালীবিলাকে খুব সামাজিক নীতি নিয়ম, আইন কানুন মানি চলি ভাল পায়, সেইবোৰক খুব ছিৰিয়াছলি লয়। আৰু এই যিটো স্তৰ, এই স্তৰতো আমি দেখোঁ যে তেওঁলোকে এই সামাজিক যিটো নীতি নিয়ম তাক মানি চলে, কিন্তু এটা চৰ্তত। সেই চৰ্তটো হৈছে কেতিয়াও ইণ্ডিভিজুৱেল ৰাইটছ, ব্যক্তিগত অধিকাৰ খৰ্ব হ'ব নালাগিব। এই স্তৰত তেওঁলোকে কি হয়, সামাজিক নীতি নিয়মবিলাকৰ আঁৰৰ কাহিনীবোৰ বুজিবলৈ চেষ্টা কৰে আৰু কোনোবাটো যদি সামাজিক নীতি নিয়মে কাৰোবাৰ ব্যক্তিগত জীৱন বিষময় কৰি তুলিছে তেতিয়াহ'লে সেই সামাজিক নীতি নিয়মক দলিয়াই পেলাবলৈও তেওঁলোকে কুণ্ঠাবোধ নকৰে। তেওঁলোকে সদায় ব্যক্তিগত অধিকাৰক খৰ্ব হোৱাটো নিবিচাৰে, ব্যক্তিগত অধিকাৰটো যাতে প্ৰটেক্ট হৈ থাকে তাৰ ওপৰত তেওঁলোকে সদায় গুৰুত্ব আৰোপ কৰে আৰু সামাজিক নীতি নিয়মবিলাকক তেওঁলোকে চালি জাৰি চাব পৰা হয়। তো এইটো হৈছিলে প্ৰথম স্তৰ। ইয়াৰ পিছৰ স্তৰটো হৈছে ইউনিভাৰ্চেল ইথিকেল প্ৰিন্সিপল, যাক কোৱা হ'ব বিশ্বজনীন নৈতিকতা, আৰু ইয়ে হৈছে নৈতিকতা বিকাশৰ একেবাৰে সৰ্বোচ্চ স্তৰ। আৰু এই স্তৰটো সকলো মানুহে পোৱাটো সম্ভৱেই নহয়। এই স্তৰটো পৃথিৱীৰ খুব কম সংখ্যক মানুহে পাবলৈ সক্ষম হৈছে, তেওঁলোকে নিজক তালৈ উন্নীত কৰিব পাৰিছে। আৰু এই স্তৰত যিসকল মানুহৰ উত্তৰণ ঘটিছে সেইসকল মানুহে অকল এজন বা দুজন মানুহৰ ব্যক্তিগত অধিকাৰৰ প্ৰতিয়েই সংবেদনশীল নহয়, তেওঁলোকে এক বৃহৎ সংখ্যক মানুহৰ বাবে, এক বৃহৎ সংখ্যক মানুহৰ অধিকাৰ, তেওঁলোকৰ সমতা, তেওঁলোকৰ ন্যায়, তেওঁলোকৰ সুশান্তিৰ কাৰণে তেওঁলোকে চিন্তা কৰে আৰু বহু সময়ত তেওঁলোকে কি কৰে, নিজক জীৱনকো তুচ্ছ জ্ঞান কৰিব পাৰে। আমি যদি উদাহৰণ হিচাপে ক'ব বিচাৰোঁ,
যিমান আমাৰ ফ্ৰীডম ফাইটাৰ্ছবিলাক আছিলে, স্বাধীনতা আন্দোলনৰ সংগ্ৰামীসকল আছিলে, মহাত্মা গান্ধী, ভগৱৎ সিং আদি কৰি যিমান সংখ্যক আছিলে, তেওঁলোকে কি কৰিছিলে, নিজৰ জীৱনকো তুচ্ছ কৰি এক মহৎ উদ্দেশ্যৰ কাৰণে ওলাই আহিছিলে আৰু তেওঁলোকে মৃত্যুকো বহুজনে আঁকোৱালি লৈছিলে। গতিকে এইটো হৈছে নৈতিকতা বিকাশৰ একেবাৰে অন্তিম স্তৰ আৰু সকলো মানুহৰ কাৰণে এই স্তৰটো পোৱাটো সম্ভৱ নহয়। গতিকে এইখিনিয়ে আছিলে আমাৰ কহলভাগে আগবঢ়োৱা নৈতিকতা বিকাশৰ পৰ্যায়কেইটা আৰু ইয়াৰে স্তৰকেইটা। এতিয়া কথা হ'ল, কহলভাগৰ নৈতিক বিকাশৰ এই তত্ত্বটো সকলো ব্যক্তিয়ে যে গ্ৰহণ কৰিছিলে, সকলোৱে যে আঁকোৱালি লৈছিলে তেনেকুৱা নহয়। ইয়াৰ ওপৰত যথেষ্ট সমালোচনাও হৈছিলে আৰু পৰীক্ষাত এই সমালোচনাৰ ওপৰতো দুই এটা প্ৰশ্ন অহা ইতিমধ্যে দেখা গৈছে। গতিকে খুব চুটিকৈ আপোনালোকক এই সমালোচনাটোৰ ওপৰত অকণমান জনাই থৈছোঁ। বিশেষকৈ কেৰল গিলিগান নামৰ এগৰাকী ভদ্ৰমহিলাই কহলভাগৰ নৈতিক বিকাশৰ তত্ত্বটোৰ সন্দৰ্ভত সমালোচনা কৰিছিলে, আঙুলি টোৱাইছিলে। তেখেতৰ প্ৰধান যুক্তি দুটা আছিলে যে কহলভাগে যি নৈতিক বিকাশৰ তত্ত্বটো উদ্ভাৱন কৰিছে, ইয়াৰ আধাৰটো হৈছে কিছুমান কাল্পনিক কাহিনী আৰু কিছুমান কাল্পনিক কাহিনীৰ ওপৰত চলোৱা জৰীপৰ ওপৰত, ছাৰ্ভেৰ ওপৰত নিৰ্ভৰ কৰি যিহেতু তেখেতে এই তত্ত্বটো আগবঢ়াইছে, গতিকে ই নিশ্চয় সন্দেহৰ আৱৰ্তত থকা এটা তত্ত্ব। দ্বিতীয় কথাটো হৈছে যে এই তত্ত্বটো যি ছাৰ্ভে কৰাইছিলে, যি জৰীপ কৰা হৈছিলে, তাত অংশগ্ৰহণ কৰাসকল আছিল আটাইবোৰেই পুৰুষ। গতিকে ইয়াতে অকল পুৰুষসকলৰ দৃষ্টিভংগীৰেহে নৈতিকতাৰ ধাৰণাটো গঢ় লৈ উঠিছে। গতিকে মহিলাসকলৰ যিহেতু অন্তৰ্ভুক্তি ইয়াত নহ'লে, গতিকে মহিলাসকলক অন্তৰ্ভুক্ত কৰা হ'লে হয়তো নৈতিক বিকাশৰ যি ধাৰণা, সেই ধাৰণাটো বেলেগ ধৰণৰ হ'ব পাৰিলেহেঁতেন। গতিকে এনেবোৰ কাৰণতেই কেৰল গিলিগানে কহলভাগৰ নৈতিক বিকাশৰ তত্ত্বটোক সমালোচনা কৰিছিলে। এই ক্ষেত্ৰতো আপোনালোকে অকণমান জানি থোৱাটো আপোনালোকৰ পৰীক্ষাৰ বাবে ভাল হ'ব। চ' এয়াই আছিলে কহলভাগৰ মৰেল ডেভেলপমেণ্ট থিয়ৰী, কহলভাগৰ নৈতিক বিকাশৰ তত্ত্ব। একেবাৰে থুলমূলকৈ সম্পূৰ্ণ পৰীক্ষাকেন্দ্ৰিক দৃষ্টিভংগীৰে আজিৰ এই বিষয়টো আমি আলোচনা কৰিলোঁ আৰু পৰীক্ষাত যিবোৰ প্ৰশ্ন অহাৰ সম্ভাৱনা আছে, যিবোৰ পইণ্টৰ পৰা সততে পৰীক্ষাত প্ৰশ্ন আহে, সেই পইণ্টকেইটা আজি আমি স্পৰ্শ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে বুজিবলৈ সক্ষম হৈছে। আৰু শেষত এটা প্ৰশ্ন আপোনালোকলৈ আগবঢ়াই থৈছোঁ, মই পঢ়ি নিদিওঁ, স্ক্ৰীণত আপোনালোকে চাই লওক আৰু উত্তৰটো কমেণ্ট বক্সত জনাব। সকলোলৈকে মৰম, সকলোলৈকে শুভকামনা জনাই আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।